নমস্কাৰ বহুতৰে মনত থকা এটা প্ৰশ্ন যে প্ৰকৃততে সকলো বস্তু এই ফ্ৰিজত থৈ খোৱাটো ভাল হয় নে নহয় এই বিষয়ে আজি এই ভিডিঅ'টোৰ যোগেৰে কথা পাতিবলৈ ওলাইছো সাধাৰণতে আমাৰ খাদ্য বস্তুসমূহ আমি প্ৰায়ে সংৰক্ষণ কৰিবলগীয়া হয় যেনেকৈ ধৰি লওক আমাৰ আলু পিয়াজে হওক বা আমাৰ আচাৰে হওক বা আমাৰ ফলমূলেই হওক যিকোনো খাদ্য বস্তু আমাৰ সংৰক্ষণ কৰা যায় কিন্তু এই সংৰক্ষণ কৰিবলৈ আমি ফ্ৰিজ ব্যৱহাৰ কৰোঁ প্ৰকৃততে সকলো বস্তুৱে আমি ফ্ৰিজত থব নালাগে কিন্তু কিছুমান বস্তু ফ্ৰিজত থবলগীয়া হয় আৰু কিছুমান আমি ভুলকৈ সংৰক্ষণ কৰোঁ আহকচোন এইখিনি বিষয়ে আজি কথা পাতিবলৈ চেষ্টা কৰোঁ আমি সদায় ব্যৱহাৰ কৰি থকা আমাৰ মছলা পাতি বিশেষকৈ আমাৰ বাহিৰৰ পৰা কিনি অনা কিছুমান মছলাৰ পেকেট থাকে জিৰা পাউডাৰ বা আমাৰ ধনিয়া পাউডাৰ এই যিবোৰ পাউডাৰৰ পেকেট থাকে সেইবোৰ এবাৰ খোলাৰ পিছত বহুতৰে অভ্যাস থাকে যে থবলৈ জেগা নাথাকিলে আমি ফ্ৰিজত ভৰাই দিওঁ প্ৰকৃততে মছলাসমূহৰ জেগা ফ্ৰিজত নহয় ইয়াক এয়াৰ টাইট কণ্টেইনাৰত ৰখাটো প্ৰয়োজনীয় কাৰণ এই মছলাসমূহ ভাল হৈ থাকিবলৈ আৰু তাৰ নিউট্ৰিশ্যন ভেলিউখিনি থাকিবৰ বাবে তাৰ বাবে এটা এয়াৰ টাইট কণ্টেইনাৰৰ বহুত বেছি প্ৰয়োজনীয় অৱশ্যে এই মছলাবোৰ যদি আপোনালোকে ফ্ৰিজত ভৰাই থৈ দিয়ে তেনেহলে কিন্তু তাৰ সেল লাইফটো কমিহে যায় অৰ্থাৎ হি সোনকালে বেয়া হ'বলৈ আৰম্ভ কৰে আৰু লগতে তাৰ নিউট্ৰিশ্যন ভেলিউখিনিও কমি যায় সেইবাবে মছলা পাতি কেতিয়াও ফ্ৰিজত নথব দ্বিতীয়টো বস্তু হৈছে আমাৰ কল সাধাৰণতে আমাৰ ঘৰত থাকেই নহয় জানো এই কলসমূহ যেতিয়া আমি আনো কেতিয়াবা হয়তো আধা কেঁচা অৱস্থাত আনো আৰু কেতিয়াবা হয়তো পকা অৱস্থাতো থাকে পকা অৱস্থাত থাকিলে বহু মানুহে কল ফ্ৰিজত ষ্ট'ৰ কৰিবলৈ চেষ্টা কৰে কিন্তু প্ৰকৃততে দুটা কাৰণত কল ফ্ৰিজত থব নালাগে প্ৰথমটো হৈছে যে ফ্ৰিজত ভৰাই থলে সেই কল নপকে আৰু দ্বিতীয়টো কথা হ'ল যে ই গৰম প্ৰকৃতিৰ হয় আৰু যিহেতু ইয়াৰ পৰা ইথাইলিন গেছ এটা এৰি থাকে যাৰ ফলত ই পকিবলৈ আৰম্ভ কৰে তাক ফ্ৰিজত ভৰাই থলে সেই ইথাইলিন গেছটো ওলোৱাত বাধা জন্মে আৰু লগতে সেই কলটো বেয়া হ'বলৈ আৰম্ভ কৰে সেইবাবে কল যদি সংৰক্ষণ কৰিব লাগে তেনেহলে আটাইতকৈ ভাল আমাৰ পুৰণা দিনত যেনেধৰণে আমি তাক থৈছিলোঁ সেইটো হৈছে তাক ৰছী এডালে বান্ধি ওলমাই থ'ব লাগে যদি আপোনালোকে কলখিনি টেবুলতো থৈ দিয়ে মন কৰিব যিখিনি কল টেবুলৰ ফালে লাগি থাকে সেইখিনি সোনকালে বেয়া হৈ যায় কাৰণ সেই ইথাইলিন গেছটো যিটো প্ৰডিউচ হয় সি গেলাই দিয়ে সেইবাবে কল আটাইতকৈ ভাল হৈ থাকে আৰু সময়ত সমানে পকিবলৈ আৰম্ভ কৰে যদিহে তাক ওলমাই পেলাই থয় আৰু ফ্ৰিজত থোৱা কল আমাৰ স্বাস্থ্যৰ বাবে বিৰাট বেছি অপকাৰীও হয় বাদাম সিডছ যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ ফ্ৰিজত থোৱাৰ প্ৰয়োজন নপৰে আৰু এইসমূহত গ্লাছ কণ্টেইনাৰ আৰু এয়াৰ টাইট কণ্টেইনাৰত আটাইতকৈ ভাল হৈ থাকে আৰু বেছি দিনলৈ ভাল হৈ থকা দেখিবলৈ পোৱা যায় আন এটা বস্তু যিটো ফ্ৰিজত থ'ব নালাগে সেইটো হৈছে আমাৰ ঘিউ বা তেল যিকোনো ধৰণৰ ঘিউ বা তেল কেতিয়াও ফ্ৰিজত থোৱাৰ প্ৰয়োজন নপৰে বা তাক থ'ব নালাগে তাক থ'লে তাৰ সেল লাইফটো বা সোনকালে বেয়া হোৱাহে দেখিবলৈ পোৱা যায় তেল বা ঘিউ জাতীয় বস্তু সদায় গ্লাছৰ বটলত থ'লে ভাল হয় অৱশ্যে ঘিউৰ ক্ষেত্ৰত দেখিবলৈ গ'লে মাটিৰ পাত্ৰত বা চিৰামিক পাত্ৰত থ'লে তাৰ মেডিচিনেল প্ৰপাৰ্টিখিনি আৰু বেছি উন্নত হয় বুলিও কোৱা যায় আৰু লগতে এই তেলো ষ্টীলৰ কণ্টেইনাৰত ব্যৱহাৰ কৰাতকৈ বা ষ্টীলৰ কণ্টেইনাৰ বা বটলত থোৱাতকৈ সদায় গ্লাছৰ কণ্টেইনাৰত ভাল হয় প্লাষ্টিকটো নিশ্চয় বেয়া হয় সকলো ধৰণৰ বস্তুৱে প্লাষ্টিকত সংৰক্ষণ কৰিব কেতিয়াও নালাগে আমাৰ বহুতৰে হয়তো এনেকুৱা ধাৰণা থাকে যে নহৰু পিঁয়াজ এইবোৰ বেয়া নহ'বৰ কাৰণে কিছুমানে ফ্ৰিজতে থ'বলৈ আৰম্ভ কৰে প্ৰকৃততে নহৰু পিঁয়াজ আদা আৰু আলু এই গোটেইকেইটা বস্তুৰ বাবে ভাল এয়াৰ বা বায়ুৰ প্ৰয়োজন হয় যাৰ বাবে ই অপেন জেগাত থ'লে ভাল হৈ থাকে ইয়াক বন্ধ জেগাত বা কোনো কণ্টেইনাৰত বন্ধ কৰি থ'লেও ই সোনকালে বেয়া হয় বা ফ্ৰিজত থৈ দিলেও ই সোনকালে বেয়া হয় বিশেষকৈ পিঁয়াজৰ ক্ষেত্ৰত ক'বলৈ গ'লে খুব সোনকালে জাৰ্মছ লগা দেখিবলৈ পোৱা যায় সেইবাবে পিঁয়াজ সদায় কাটি লগালগ ব্যৱহাৰ কৰিব লাগে কাটি পেলাই থৈ দিয়া অভ্যাসটোৱে প্ৰকৃততে বেয়া আৰু কাটি পেলাই ইভেন ফ্ৰিজত থোৱাটো মই প্ৰিফাৰ নকৰোঁ কাৰণ তেনে ক্ষেত্ৰতো ফ্ৰিজৰ পৰা বাহিৰলৈ উলিয়াওঁতে সেই কটা পিঁয়াজটো অতি সোনকালেই তাত জাৰ্মছ হোৱা দেখিবলৈ পোৱা যায় পৰাপক্ষত সৰু পিঁয়াজ কিনি সৰু পিঁয়াজ লগালগ ব্যৱহাৰ কৰি আৰু বাহিৰত মুকলিকৈ থোৱাটোৱে বেষ্ট হয় আন এটা পাচলি যিটো প্ৰকৃততে ফ্ৰিজৰ প্ৰয়োজন নহয় আৰু বৰঞ্চ ফ্ৰিজত থ'লে ই সোনকালে বেয়া হৈ যায় সেইটো হৈছে আমাৰ তিয়হৰ ভিতৰত পানীৰ কোৱান্টিটি এটা থাকে আমি সকলোৱে জানো সেই পানীৰ কোৱান্টিটিটো খুব বেছি টান হৈ পেলাই বৰফ হৈ যায় আৰু যাৰ ফলত ভিতৰৰ পৰাই তিয়হটো শুকুৱাইহে আনে বা বেয়া কৰিহে আনে তিয়হ সাধাৰণতে বাহিৰত থৈ দিলে বেছি দিন ভাল হৈ থকা দেখিবলৈ পোৱা যায় আন কেইটামান বস্তু হৈছে আমাৰ চাইট্ৰাছ ফ্ৰুট অৰ্থাৎ যিবোৰ টেঙাজাতীয় ফল বা ৰস থকা ফল বা আমাৰ নেমু
এইসমূহো বাহিৰত থ'লে বেছি দিন ভাল হৈ থকা দেখিবলৈ পোৱা যায় নেমুৰ ক্ষেত্ৰত আটাইতকৈ ভাল হয় নিউজ পেপাৰে ৰেপ কৰি পেলাই বাহিৰত থৈ দিলে ই বহুত দিন ভালদৰে থকা দেখিবলৈ পোৱা যায় কিন্তু ফ্ৰিজত থৈ দিলে বাহিৰৰ বাকলিটো টান হৈ যায় আৰু পিছত খাবলৈ মন নোযোৱা হয় সেইবাবে সাইট্ৰাছ ফ্ৰুটসমূহো বাহিৰত থোৱাটো দৰকাৰী বিলাহীৰ ক্ষেত্ৰতো যিবোৰ কেঁচা বিলাহী হয় বা ভালকৈ পকা নাই সেইসমূহো বাহিৰত থোৱাটো ভাল হয় আৰু যিবোৰ খুব বেছি পকি বা কোমলি গৈছে তেনে ক্ষেত্ৰত ফ্ৰিজত থ'ব পাৰে কিন্তু বিলাহীৰ বাবেও প্ৰকৃততে বাহিৰৰ এনভাইৰনমেণ্ট এটা বেছি প্ৰয়োজন হয় গাজৰ জাতীয় বস্তু প্ৰকৃততে পানীত তিয়াই থ'লে ভাল হৈ থাকে আৰু ইয়াক ফ্ৰিজতো দীঘলীয়াভাৱে থ'ব পাৰে ভালকৈ ৰাখিবৰ বাবে কিন্তু ইয়াক বহুত দিন ফ্ৰেছ কৰি ৰাখিব পাৰি যদি তাক পানীটো তিয়াই থোৱা যায় কিছুমান এনেকুৱা খাদ্য বস্তুৱে আন্ধাৰ বিচাৰে যেনেকৈ ধৰি লওক আমাৰ মৌ চাহপাত আৰু কফি এইকেইটা বস্তু সাধাৰণতে লাইট সেনচিটিভ হয় অৰ্থাৎ পোহৰ পৰিলে সোনকালে বেয়া হৈ যোৱা দেখিবলৈ পোৱা যায় আৰু মোৰ ক্ষেত্ৰত গ্লাছৰ কণ্টেইনাৰত থ'লে ভাল হয় কিন্তু ডাইৰেক্ট পোহৰ নপৰাকৈ থ'লে ভাল হয় আৰু যিবোৰ চাহপাত আৰু কফি হয় সেইবোৰ এয়াৰটাইট কণ্টেইনাৰত আৰু লগতে ক'লা গ্লাছ যদি পোৱা যায় বেছি ভাল হয় সেইকাৰণে দেখিবলৈ পোৱা যায় যে আমাৰ কফি বটলবোৰ অলপ ডাৰ্ক শ্বেডত বা ক'লা ৰঙত আহে যাতে বাহিৰৰ পোহৰটো তাত নপৰে এতিয়া যাওঁ মাছ মাংস আৰু গাখীৰলৈ প্ৰকৃততে মাছ মাংস গাখীৰ খুব সোনকালে বেয়া হয় বা খুব সোনকালে কণ্টামিনেটেড হয় য'ত অতি সোনকালে জাৰ্মছ লাগিবলৈ আৰম্ভ কৰে সেইবাবে মাছ মাংস আৰু গাখীৰ অনাৰ 2 ঘণ্টাৰ ভিতৰতে তাক ফ্ৰিজত ৰখাটো দৰকাৰী 2 ঘণ্টাতকৈ বেছি বাহিৰত থাকিলে স্বাভাৱিকভাৱে বায়ুমণ্ডলত থকা জাৰ্মছে তাত সোনকালে এটেক কৰা দেখিবলৈ পোৱা যায় যাৰ ফলত ফুড পয়জনিং হ'ব পাৰে যদিহে আপোনালোকে ফ্ৰেছ বনায় তেনেহ'লে কোনো কথা নাই কিন্তু ষ্ট'ৰ কৰিবলৈ হ'লে অনাৰ 2 ঘণ্টাৰ ভিতৰতে তাক ফ্ৰিজত ষ্ট'ৰ কৰাটো দৰকাৰী আৰু ফ্ৰিজত কিমান দিনলৈকে ৰাখিব পাৰে চাবলৈ গ'লে তাৰ কেনেধৰণৰ সেই খাদ্যবিধৰ কোৱালিটিটো হয় সেইটোও ডিপেণ্ড কৰে কিমান ফ্ৰেছ হয় সেইটোও ডিপেণ্ড কৰে কিন্তু তথাপিতো ফ্ৰিজত ৰাখিলে 2-3 দিনলৈকে আপোনালোকে খাব পাৰে কিন্তু তাৰ পিছত পুনৰ এবাৰ এইসমূহ খুব সোনকালে জাৰ্মছ লাগে সেইবাবে যিমান পাৰে ফ্ৰেছ খাবলৈ চেষ্টা কৰিব ফ্ৰিজত সংৰক্ষণ কৰোঁতে বহুতৰে এনেকুৱা অভ্যাস থাকে যে প্লাষ্টিক বেগত ৰেপ কৰি থৈ দিলে বহুত দিন ভাল হৈ থাকে বুলি কোৱা যায় যদিও ভাল হৈ থাকে কিন্তু সেই প্লাষ্টিকে হয়তো সেই খাদ্যত বহুতখিনি অপকাৰ স্বাস্থ্যৰ ওপৰত কৰিব পাৰে যাৰ বাবে ই স্বাস্থ্যৰ বাবে কেতিয়াও ভাল নহয় সেইবাবে প্লাষ্টিকৰ বেগত কেতিয়াও ৰেপ কৰি নথব তাৰ জেগাত কাপোৰৰ বেগ পায় বা কাগজৰ যিবোৰ বেগ হয় তাৰেও ৰেপ কৰি থৈ দিলে একেধৰণে ভাল হৈ থকা দেখিবলৈ পোৱা যায় যিমান পাৰে প্লাষ্টিক ব্যৱহাৰ নকৰিব ফ্ৰিজৰ ভিতৰত বস্তু ঢাকি থ'বলৈ বা বান্ধি থ'বলৈ সকলো খাদ্য বস্তুৱে যে ফ্ৰিজত থৈ দিলে ভাল হৈ থাকিব সেইটো কথা নহয় তাৰ কিছুমান বস্তু দৰকাৰ পৰে যেনেকৈ খাদ্য কিছুমান বনালে ধৰি লওক ভাজি থাকি গ'ল দালি থাকি গ'ল যিবোৰ আধাখিনি ব্যৱহাৰ কৰিলে সেইখিনি সোনকালে বেয়া হোৱাৰ চান্স থাকে সেইখিনি ফ্ৰিজত থ'ব লাগে কিন্তু যিবোৰ বস্তু সাধাৰণতে বাহিৰত ভাল হৈ থাকে সেইসমূহ বাহিৰতে থ'বলৈ চেষ্টা কৰিব লাগে আমাৰ বহুতৰে অভ্যাস যে সৰু সুৰা কিছুমান বস্তু ভাল হৈ থাকে বুলি সকলো বস্তু ফ্ৰিজতে ভৰাবলৈ আৰম্ভ কৰোঁ প্ৰকৃততে তেনেধৰণে ষ্ট'ৰিং কৰিলে সেই খাদ্যবিধৰ চেল লাইফ অৰ্থাৎ সংৰক্ষণ কৰা সময়ছোৱা কমিহে যাব সি ভাল হৈ নাথাকিব সোনকালে বেয়া হৈ পৰিব আপেলো এটা এনেকুৱা ফল যিটো প্ৰকৃততে ফ্ৰিজত থোৱাৰ প্ৰয়োজন নহয় তাক বাহিৰতে থ'ব লাগে আৰু ব্ৰেডৰ ক্ষেত্ৰত মন কৰিবলগীয়া কথা যে ব্ৰেড সোনকালে বেয়া হৈ যায় বা ভেঁকুৰ ধৰি যায় সেইকাৰণে তাক এয়াৰটাইট কণ্টেইনাৰত থ'ব লাগে ফ্ৰিজত থৈ দিলে সি শুকুৱাই পেলাই আৰু ব্ৰেডৰ যিটো মইশ্চাৰ সেইটো নাইকিয়া হৈ ব্ৰেডখনৰ সোৱাদ নাইকিয়া হয় শুকান হৈ যায় আৰু টান হৈ যায় আৰু খাবলৈ মন নোযোৱা হয় আৰু পিছত ফ্ৰিজত থকাৰ পিছত সি গৈ পেলাই ডাইৰেক্ট ডাষ্টবিনতহে পৰেগৈ সেইবাবে ব্ৰেডটো ফ্ৰেছ খাব লাগে পিছফালে ডেট লিখা থাকে সেই ডেটৰ সময়ৰ ভিতৰত খাব লাগে আৰু যদিহে অলপ ব্ৰেড থাকি যায় তেনেহ'লে সেই পেকেটতে ভালদৰে টাইট ৰাবাৰ বেণ্ড এডালে বান্ধি থ'ব পাৰে নহ'লে এনেকুৱা বগা গ্লাছৰ কণ্টেইনাৰ কিছুমান পায় বা এয়াৰটাইট কিছুমান কণ্টেইনাৰ পায় যিবোৰৰ ভিতৰত এই ব্ৰেডসমূহ ষ্ট'ৰ কৰিবলৈ ভাল হয় আৰু শেষত যাওঁ আমাৰ আচাৰ ভাল হৈ থাকিবলৈ আমি প্ৰকৃততে তাত নিমখ আৰু তেল দিওঁ যিটোৱে প্ৰকৃততে প্ৰিজাৰ্ভেটিভ হিচাপে কাম কৰে আৰু সেই প্ৰিজাৰ্ভেটিভখিনিয়ে যথেষ্ট হয় আমাৰ আচাৰখিনি ঠিক কৰি ৰাখিবলৈ তাক প্ৰকৃততে ফ্ৰিজত থৈ কোনো ধৰণৰ লাভ নহয় সেইবাবে আচাৰে সদায় বাহিৰৰ ৰ'দটো পাব লাগে তাপ পাব লাগে সেইবাবে আচাৰ গ্লাছৰ ভেছেলছত বা গ্লাছৰ পাত্ৰত থ'লে ভাল হৈ থাকে য'ত ভালদৰে পোহৰ পৰে বা ৰ'দ পাবলৈ সক্ষম হয় আৰু এতিয়া শেষত কওঁ যে ফ্ৰিজত থোৱা বস্তু আমাৰ খালে অপকাৰী হয় নেকি ফ্ৰিজত থোৱা বস্তু কিছুমান বস্তু অপকাৰ নহয় কিছুমান বস্তু অপকাৰ হয় যেনেকৈ ধৰি লওক কাৰোবাৰ ফেৰেঞ্জাইটিছ আছে খুব বেছি ঠাণ্ডাৰ প্ৰতি চেনচিটিভ হয় বা ঠাণ্ডাৰ দিন পৰি আছে সেই সময়ত ফ্ৰিজত থোৱা বস্তু খালে নিশ্চয় অপকাৰ কৰিব কিন্তু
সেই ফ্ৰিজ একেধৰণে প্ৰয়োজনীয় হয় কাৰণ কিছুমান বস্তু বাহিৰত থ'লে সোনকালে বেয়া হৈ যায় যাৰ বাবে ফ্ৰিজৰ প্ৰয়োজন যাতে সি আমাক ফুড পয়জনিং নকৰে বা স্বাস্থ্য অপকাৰ নকৰে যিখিনি খাদ্য দৰকাৰী হয় ফ্ৰিজত থ'বৰ বাবে মই যিখিনি কৈ গ'লোঁ সেইখিনি নিশ্চয় আপোনালোকে থ'ব পাৰে আৰু খোৱাৰ আগত সেইখিনি গৰম কৰি খাব পাৰে কিন্তু সেইবুলি সকলো বস্তু ফ্ৰিজত থৈ পেলাই খালে আপোনালোকৰ শৰীৰটো সেনচিটিভ হ'ব পাৰে বা প্ৰয়োজনো নপৰে ফ্ৰিজত থোৱা বস্তুৰ পৰা এনেকুৱা কোনো ডাঙৰ বেমাৰ হৈ নাযায় কিন্তু তাক চাই চিতি কোনটো খাব পাৰি কোনটো খাব নালাগে এতিয়া বৰ্তমান চাগে আপোনালোকে এই ভিডিঅ'টো চাই গম পালে আৰু আশা কৰোঁ সেইখিনি আপোনালোকে ফ'ল' কৰিবলৈ এতিয়া সক্ষম হ'ব যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰিব আৰু নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ